প্ৰাৰ্থিত্বক লৈ বিজেপি ইউপিপিএলৰ মাজত সৃষ্টি হোৱা সংঘাত সন্দৰ্ভত বেতিয়াৰৰ ডেপুটি চিফ গোবিন্দ বসুমতাৰীয়ে কৰিছে বিস্ফোৰক মন্তব্য। এই সন্দৰ্ভত সংবাদ মাধ্যমৰ আগত গোবিন্দ বসুমতাৰীয়ে কয় যে বিজেপি আৰু ইউপিপিএল দলৰ মাজত কোনো সংঘাত হোৱা নাই। বেতিয়াৰত যিহেতু আমি বিজেপিৰ সৈতে মিলি চৰকাৰ গঠন কৰিছো, গতিকে কেনেকৈ আমি মিলাপ্ৰীতিৰে থাকিব পাৰো তাৰ কাৰণে আসন ভাগ বতৰা কৰা হৈছে। বেতিয়াৰত বিজেপিয়ে 4খন আসন আৰু ইউপিপিএলে 8খন আসন লাভ কৰিছে। প্ৰাৰ্থিত্বক লৈ ইউপিপিএলৰ একাংশ সদস্যই বিজেপিৰ বিৰুদ্ধে যি আক্ৰমণাত্মক স্থিতি গ্ৰহণ কৰিছে সেই ক্ষোভ দুই এদিনৰ ভিতৰতে প্ৰশমিত হ'ব। টিকটৰ বাবে প্ৰাৰ্থী প্ৰয়াসী বা ৰাইজে আশা কৰে, কিন্তু উপায় নাই। আনহাতে ওদালগুৰি জিলাত বিপিএফ দলে বিধানসভা নিৰ্বাচনত এখনো আসন লাভ কৰিবলৈ সক্ষম নহয় বুলিও সংবাদ মাধ্যমৰ আগত গোবিন্দ বসুমতাৰীয়ে মন্তব্য কৰে। লেংমাৰাবলীত প্ৰত্যক্ষভাৱে কোৱাটো ঠিক নহ'ব, কাৰণ আমি কাউন্সিলত যিহেতু যৌথ চৰকাৰ গঠন কৰিছোঁ আৰু 5 বছৰলৈকে আমি যৌথ চৰকাৰ হিচাপে চলাই যাব লাগিব, আৰু সেই যৌথ চৰকাৰৰ স্পিৰিটটো লৈ আমি বিধানসভাৰ নিৰ্বাচনতো অৱতীৰ্ণ হৈছোঁ। সেইকাৰণে বিজেপি আৰু ইউপিপিএল এই দুটা পাৰ্টিৰ মাজত চিট ভাগ বতৰালৈ আমি কেনেকৈ মিলাপ্ৰীতি খেলিব পাৰি সেই বিষয়টো সিদ্ধান্ত লৈ এটা সিদ্ধান্তত উপনীত হৈছোঁ। বিজেপিয়ে বিচাৰিছে আমাক 4টা চিট পিটিছেৰ পৰা, তেওঁলোকে আমি দি দিছোঁ আৰু তাৰ বিনিময়ত আমাক 8টা দিছে। এতিয়া ক্ষেত্ৰভেদে প্ৰাৰ্থী যিসকলে প্ৰয়াসী আছিল লগতে ৰাইজ আছিল তেওঁলোকৰ মনত কিছু ক্ষোভটো থাকিব, কিন্তু তথাপিও আমি যিহেতু এলায়েন্স পাৰ্টি হিচাপে আমি চৰকাৰ চলাইছোঁ, সেইকাৰণে অহা নিৰ্বাচনত আমি এলায়েন্স পাৰ্টি হিচাপে এলায়েন্সৰ স্পিৰিটটো লৈ আমি কাম কৰিম। সেইকাৰণে আমাৰ মাজত কিছু সময় হয়তো মনত কিছুমানৰ ক্ষোভটো থাকিব পাৰে, কিন্তু সেইটো আৰু কেইদিনমান পিছত নাইকিয়া হৈ যাব। আমি একেলগে মিলিজুলি কাম কৰিব পাৰিম। আমি বিচাৰিছোঁ যিকেইটা চিট আমি বিজেপি আৰু ইউপিপিএলৰ মাজত ভাগ বতৰা কৰি লৈছোঁ, আটাইকেইটা সমষ্টিয়ে বিজেপিৰ যি 4টা সমষ্টি বিজেপিক জিকোৱাৰ দায়িত্ব আমাৰ, আৰু আমাৰ যি 8টা সমষ্টি বিজেপি দিছে আমাক জিকাই নিয়াটো বিজেপিৰ দায়িত্ব, আৰু এই দায়িত্বখিনি আমি সম্পূৰ্ণভাৱে পালন কৰিম। তেনেকুৱা নাই, তেনেকৈ নিশ্চয় হোৱা নাই। আচলতে তেওঁলোকে যিসকল বিশেষকৈ মিডিয়াত বিজেপিৰ বিৰুদ্ধে বিষদগাৰ প্ৰকাশ কৰিছে, তেওঁলোক প্ৰাৰ্থিত্ব প্ৰয়াসী আছিলে আৰু বিজেপিৰ হাতত সমষ্টিটো যাৰ কাৰণে তেওঁলোকে প্ৰাৰ্থিত্ব পোৱাৰ পৰা বঞ্চিত হ'ল, সেইকাৰণে তেওঁলোকৰ মনত ক্ষোভটো থাকিবই আৰু সেই ক্ষোভখিনি প্ৰকাশ কৰিছে, কিন্তু সেই ক্ষোভ স্থায়ী নহ'ব। আমি আশা কৰোঁ কালি পৰহিৰ ভিতৰত মানুহবিলাকৰ মন সলনি হ'ব, আমি একেলগে কাম কৰোঁ আৰু এটা পৰিৱেশ আহি যাব। বিপিএফৰ অৱস্থা হৈছে বিপিএফে ক'ব পাৰিব, আমি নকওঁ। সেইটোতে এতিয়া হতকাই কোৱা টান, কিন্তু আমি যিহেতু বিজেপি আৰু ইউপিএল যৌথভাৱে সংগ্ৰাম কৰিম, সংগ্ৰাম মানে নিৰ্বাচনৰ যিটো সংগ্ৰাম, নিৰ্বাচনৰ যিটো যুঁজ, তাত আমি যৌথভাৱে কৰিম। সেইকাৰণে এতিয়াৰ পৰ্যায়ত এতিয়াৰ যিটো পৰিৱেশ সেইটো লক্ষ্য কৰিলে দেখা যায় ওদালগুৰি জিলাত বিপিএফ শূন্য হ'ব। সমস্যা কি এইটো চিটুৱেশ্যনটো চাই কেতিয়াবা বাহিৰৰ প্ৰাৰ্থী আহিব লগা হয়, তথাপিও ৰাইজে আঁকোৱালি ল'লে বাহিৰৰ প্ৰাৰ্থীয়ে হওক কিয়ে হওক জিকিব, এতিয়া ৰাইজে আঁকোৱালি ল'ব জানিব নাই, তাৰ ওপৰত নিৰ্ভৰ কৰিব। তাৰপিছত প্ৰাৰ্থীজন ইয়াৰ ৰাইজৰ লগত মিলি কাম কৰিব পৰা মানসিকতা গঢ়ি তুলিব পাৰিব নাই সেইটোৰ ওপৰত নিৰ্ভৰ কৰিব। তেওঁ যদি খুব কম সময়ৰ ভিতৰতে ইয়াৰ ৰাইজৰ মন জিকিব পাৰে, মন জয় কৰিব পাৰে, তেতিয়াহ'লে নিশ্চয় জিকিব বাহিৰৰ হ'লেও, কাৰণ আমি বহু সময়ত দেখিছোঁ যে এটা সমষ্টিৰ মানুহ অন্য জেগাতকৈ অন্য সমষ্টিতকৈ খেল জিকি আহে, তেনেকৈ আমি বহুত দেখিছোঁ। সেইকাৰণে ইয়াতো নিশ্চয় তেনেকুৱা নোহোৱাকৈ নাথাকিব, এইটো ইয়াৰ ধৰক এতিয়া কালেগাঁও সমষ্টিত আমাৰ নলবাৰীৰ মানুহ আহি খেলিব, আৰু সেইবুলি তেওঁ যে একেবাৰে হাৰিব সেই কথাটো কোৱাটো উচিত নহ'ব। তেওঁ ইয়াত আহি পেলাই ইয়াৰ মানুহৰ লগত মিলি এইকেইদিনৰ ভিতৰতে যদি ইয়াৰ লোকেল মানুহখিনি মন জিকিব পাৰে তেওঁ নিশ্চয় জিকিব। তেওঁ জিকা হাৰাটো তেওঁৰ ওপৰতে নিৰ্ভৰ কৰিব, ৰাইজক কেনেকৈ তেওঁ কিবা কৰে আকৰ্ষিত কৰিব তুলিব পাৰে তাৰ ওপৰত নিৰ্ভৰ কৰিব। ওদালগুৰিৰ পৰা মুস্তাফিজুৰ ৰহমানৰ ৰিপৰ্ট, নিউজ নেক্সট। সগৌৰৱেৰে যোৱা 17 বছৰ ধৰি সোণাপুৰ অঞ্চলত ৰাইজৰ সেৱাৰ মানসেৰে হোটেল ব্যৱসায় আৰম্ভ কৰা
অন্যতম এজন অসমীয়া ব্যৱসায়ীৰ কষ্টৰ ফসল দিলাইট ধাবা। সদায় থলুৱা খাদ্যৰ ওপৰত গুৰুত্ব দিয়া এইখন ধাবাত থালি একেবাৰে কম মূল্যত উপলব্ধ। সুস্বাদু খাদ্য, সম্পূর্ণ ঘরুয়া রুচি সমৃদ্ধ এসাজ খোৱাৰ আপুনি ইচ্ছা কৰিছে নেকি? তেন্তে আহক সোনাপুরের দিলাইট ধাবালৈ, যত পাব সকল ধরনের উৎকৃষ্ট মানের খাদ্য সম্ভার। যোগাযোগ করক 9954277793 অথবা 9859139171।